নমস্কাৰ ফ্ৰেণ্ডছসকল আইজে টেকনিকললৈ আপোনালোকক স্বাগতম জনাইছোঁ ফ্ৰেণ্ডছসকল আজিও আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ আৰু ইনফৰ্মেটিভ এটা ভিডিঅ' লৈ আহিছোঁ ফ্ৰেণ্ডছসকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা সৰুকৈ যদি আপোনালোকে এতিয়ালৈকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি লওক আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি লওক কাৰণ ফ্ৰেণ্ডছসকল মই যেতিয়াই নতুন ভিডিঅ' এটা আপলোড কৰোঁ যাতে প্ৰথমতে আপোনাৰ মোবাইলত ন'টিফিকেশ্যনটো যায় ত' ফ্ৰেণ্ডছসকল মই আজিৰ এইটো ভিডিঅ'ত আপোনালোকক মুখ্যমন্ত্ৰীৰ সা সঁজুলি আঁচনিৰ বিষয়ে ক'ম ফ্ৰেণ্ডছসকল আপোনালোকে মুখ্যমন্ত্ৰীৰ সা সঁজুলি আঁচনিৰ বাবে কেনেকৈ এপ্লাই কৰিব মোৰ চেনেলত অলৰেডি মই এটা ভিডিঅ' আপলোড কৰি থৈছোঁ আপোনালোকে গৈ চেক কৰিব পাৰে ত' ফ্ৰেণ্ডছসকল এতিয়া কথাটো হ'ল মই ভিডিঅ' আপলোড কৰাৰ পিছত মোৰ বহুতো ভিউৰছে সুধিছে কমেণ্ট কৰিছে তেওঁলোকে এপ্লিকেশ্যনখন অলৰেডি ছাবমিট কৰি দিলে এতিয়া তেওঁলোকে ষ্টেটাছটো চেক কৰিব পৰা নাই বা বহুতো এনেকুৱা হৈছে পে'মেণ্ট কৰিব পৰা নাই তেওঁলোকে তেওঁলোকৰ পে'মেণ্টটো ফেইল হৈছে তো ফ্ৰেণ্ডছসকল আপোনালোকে আপোনালোকৰ কিয় এই সমস্যাৰ আপোনালোকে সন্মুখীন হ'ব লগা হৈছে মই আজিৰ এইটো ভিডিঅ'ত আপোনালোকক সকলোখিনি দেখুৱাই দিম আপোনালোকে ভিডিঅ'টো ক'তো স্কিপ নকৰাকৈ আপোনালোকে শেষলৈকে চাই থাকিব ত' ফ্ৰেণ্ডছসকল আপোনালোকে প্ৰথমতে ক্ৰম ব্ৰাউজাৰটোত আপোনালোকে নুখুলিব ক্ৰম ব্ৰাউজাৰটোত অলপ প্ৰব্লেম হয় আপোনালোকৰ মোবাইলত যদি ফায়াৰ ফক্স ব্ৰাউজাৰটো যদি নাথাকে তেনেহ'লে আপোনালোকে ফায়াৰ ফক্সটো আপোনালোকে ডাউনলোড কৰি ল'ব ফায়াৰ ফক্স ডাউনলোড কৰাৰ পিছত আপোনালোকে গৈ আপোনালোকে চেক কৰি ল'ব আপোনালোকৰ ষ্টেটাছটো দেখুৱাই নে নাই আৰু যদি নেদেখুৱায় তেনেহ'লে আপোনালোকে কি কৰিব আপোনালোকে যিকোনো লেপটপ বা আপোনালোকে ডেস্কটপত আপোনালোকে চেক কৰিব হাণ্ড্ৰেড পাৰ্চেণ্ট আপোনালোকৰ এইটো দেখুৱাব আপোনালোকৰ ষ্টেটাছটো দেখুৱাব তো ফ্ৰেণ্ডছসকল মই আপোনালোকক ভিডিঅ'ত দেখুৱাই আছোঁ আপোনালোকে কেনেকৈ ষ্টেটাছটো আপোনালোকে চেক কৰিব নিজৰ লেপটপত বা কম্পিউটাৰত মই লেপটপত কৰি দেখুৱাই আছোঁ আপোনালোকে চাওক ত' ফ্ৰেণ্ডছসকল আপোনালোকে প্ৰথমতে ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰি আছাম এগ্ৰিকালচাৰ ডট ইন আপোনালোকে লিখিব লিখে আপোনালোকে চাৰ্চ কৰি দিব চাৰ্চ কৰাৰ পিছত আপোনালোকৰ সন্মুখত পে'জখন আহি যাব সম্পূৰ্ণ পেজখন আহি যাব তাৰপিছত ফ্ৰেণ্ডছসকলে ইয়াত আপোনাৰ ফাৰ্মাৰ এপ্লিকেশ্যন দিছে দেখিছে ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যনত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে এক্সিষ্টিং ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যন দেখিছে এইটোত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে এপ্লিকেণ্ট নেইম আপোনালোকৰ নামটো ইয়াত লিখি ল'ব তাৰপিছত ফ্ৰেণ্ডছসকল ইলেকশ্যন ভোটাৰ আইডি আপোনালোকৰ ভোটাৰ আইডি কাৰ্ডৰ আপোনালোকৰ যিটো নাম্বাৰ হয় আপোনালোকে যিটো ফৰ্ম ফিল আপ কৰাৰ সময়ত আপোনালোকে যিটো দিছিলে এইটো আপোনালোকে ইয়াত লিখি ল'ব লিখাৰ পিছত আপোনালোকে চাৰ্চ আছে আপোনালোকে ইয়াত দেখিছে চাৰ্চত আপোনালোকে ক্লিক কৰি ল'ব ছাৰ্চত ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডছসকল ইয়াত আপোনালোকে দেখিছে এপ্লিকেণ্ট নেম মোবাইল ভি এল ই ডাব্লিউ নাম্বাৰ আপোনালোকৰ ইমেইল আইডিটো আহি যাব আৰু ষ্টেটাছ ইয়াত দেখিছে কি পে'মেণ্ট ডান আপোনালোকৰ পে'মেণ্টটো কমপ্লিট হৈ গ'ল ডান হৈ গ'ল সেইকাৰণে ইয়াত পে'মেণ্ট ডান বুলি দেখুৱাইছে